আৰু অভিনন্দন লাভলিনা, ওয়েলকাম লাভলিনা। আৰু আজি ওয়েলকাম কৰা হল লাভলিনা বৰগোহাঁইক। বৰঝাৰ বিমানবন্দৰত ৰাজকীয় আদৰণি জনোৱা হল লাভলিনা বৰগোহাঁইক। পুৱা 9 বজাত বিমানৰ পৰা অৱতৰণ কৰে লাভলিনা বৰগোহাঁই, আৰু তাৰ পিছত উষ্ম আদৰণি জনোৱা হল লাভলিনা বৰগোহাঁইক। অলিম্পিকত পদক অৰ্জন কৰাৰ পিছত প্ৰথমবাৰলৈ অসমত উপস্থিত হয় লাভলিনা বৰগোহাঁই। আৰু বৰঝাৰ বিমানবন্দৰত বিৰ্দি বাট নোপোৱা পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হল। ঢোলে ডগৰে আদৰণি জনোৱা হল লাভলিনা বৰগোহাঁইক। বৰঝাৰ বিমানবন্দৰত উপস্থিত হৈ অনুৰাগী আৰু শুভাকাংক্ষীৰ উষ্ম আদৰণি পাই আৱেগিক হৈ উঠিল লাভলিনা বৰগোহাঁই। ঢোল পেপাৰ মাতত মুখৰিত হল বৰঝাৰ বিমানবন্দৰৰ পৰিৱেশ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ক্ৰীড়ামন্ত্ৰী বিমল বৰাই আদৰণি জনালে লাভলিনা বৰগোহাঁইক। আৰু বৰঝাৰ বিমানবন্দৰত এই উষ্ম আদৰণি জনোৱাৰ পিছতেই চাৰ্টাৰ্ড বাছেৰে লাভলিনাক লৈ যোৱা হয় তাজ বিমানতালৈ। আৰু তাজ বিমানতাত সম্প্ৰতি জিৰণি লৈ আছে লাভলিনাই। বিয়লি 3 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হ'বলগীয়া সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰিব লাভলিনাই। সন্ধিয়াৰ ভাগত ৰাজভৱনলৈ যাব, ৰাজ্যপাল জগদীশ মুখীয়ে সম্বৰ্ধনা জনাব লাভলিনাক। আৰু নিশা অসম বক্সিং সন্থাৰ কৰ্মকৰ্তাসকলে লাভলিনাৰ সৈতে নৈশ ভোজ গ্ৰহণ কৰিব। কাইলৈ সংবাদ মাধ্যমক সম্বোধন কৰি পুনৰ দিল্লীলৈ যাব লাভলিনা। দিল্লীত অনুষ্ঠিত হ'বলগীয়া স্বাধীনতা দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচীত অংশগ্ৰহণ কৰিব লাভলিনা বৰগোহাঁই। এয়া স্বভূমিত স্বদেশত অসমৰ গৌৰৱ, অসমৰ অহংকাৰ লাভলিনা বৰগোহাঁই। এনেদৰে ৰেড কাৰ্পেটেৰে আদৰণি জনোৱা হ'ল আৰু আৱেগিক হৈ উঠিল লাভলিনা বৰগোহাঁই। দুখ প্ৰকাশ কৰিছে, তেওঁ সোণৰ মেডেল আনিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল যদিও সেয়া সম্ভৱ নহ'ল। কিন্তু ব্ৰঞ্জৰ পদক আনিলে যদিও অসম কন্যাই অলিম্পিকত ৰচিলে সোণালী ইতিহাস। আৰু ব্ৰঞ্জৰ পদকেৰে আই অসমীক মহিয়ান কৰি তোলা লাভলিনা বৰগোহাঁই উপস্থিত হ'ল আজি স্বদেশত। এক বছৰে হ'ব হ'ল আহি আজি পাইছোহি, আৰু অসমৰ সকলোৱে মোক ৱেলকাম কৰিবৰ কাৰণে এনেদৰে আহিছে, মোৰ বহুত বেছি ভাল লাগিছে। মোৰ আৰু শব্দ নাই কেনেদৰে কওঁ। মই দুখী যে মই গ'ল্ড মেডেল লৈ আহিব নোৱাৰিলোঁ। মই আপোনালোকে সকলোৰে আশীৰ্বাদতে, গোটেই অসমবাসীৰ আশীৰ্বাদতে মই আজি মেডেল ল'বলৈ সক্ষম হ'লো। কিন্তু মই দুখী যে মই মেডেল গোল্ড মেডেল লৈ আহিব নোৱাৰিলোঁ। মই আগন্তুক সময়ত বহুত মন গৈছে, প্ৰথমে গোটেই অসমবাসীক লগ কৰিব মন আছিলে, আজি সকলোকে এনেদৰে লগ পায়, তাৰপিছতে ঘৰত গৈ মা দেউতাক জোৰ চে কৰিব মন আছে। Thank you. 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 Thank
সত্ত্বেও